Dear friends, if you need to speak English fluently, then you have to know some instruction and rules how you can speak English fluently. Then today we are going to some rules so that you can speak English fluently with your friends. You do not face attempt with your friends. So let's go our friends. আপুনি যদি ইংৰাজীত অনৰ্গল কথা ক'ব বিচাৰে নাইবা কোনোবাই ইংৰাজীত কথা কৈ আছে আপুনি বুজিব পৰা হ'ব লাগে তেনে পৰিৱেশ হ'ব লাগে তেন্তে আপুনি কিছুমান ষ্ট্ৰাকচাৰ কিছুমান ৰুলছ আপুনি জানিব লাগিব আপুনি সেই ৰুলছবিলাক বা ষ্ট্ৰাকচাৰ জানিলে আপুনি নিশ্চয় ইংৰাজীত কথা ক'ব পাৰিব আৰু বেলেগে ক'লেও আপুনি সহজে বুজিব পাৰিব তে যদি কোনো বস্তুৰ প্ৰয়োজন অনুভৱ কৰে আপুনি তো স্ট্রাকচার 1 যদি আপুনি কোনো বস্তুৰ প্ৰয়োজন উপলব্ধি কৰে আপোনাৰ কি কোনো বস্তুৰ প্ৰয়োজন হৈছে কিবা কাম কৰাৰ প্ৰয়োজন হৈছে তেন্তে আপুনি সদায় need to ইউজ কৰিব need to ইউজ কৰি পেলাই আপুনি কিবা বস্তুৰ প্ৰয়োজন হলে আপোনাৰ দৰকাৰ হলে need to ইউজ কৰি আপুনি ইংৰাজীত ক'ব যেনেকৈ আপোনাৰ গঠন এনেকুৱা হ'ব subject তাৰপিছত need to সাবজেক্টৰ পিছত সাবজেক্ট মানে যাই কয় হি হল সাবজেক্ট সাবজেক্টৰ পিছত ধৰ মই কৈ আছো আই হল সাবজেক্ট তেওঁ কৈ আছে হি হিহতে কৈ আছে দে তাই কৈ আছে সি এটা সাবজেক্ট প্লাস নিড টু তাৰ পিছত ভার্ব 1 সদায় ভার্ব 1 টুৰ পিছত সদায় ভার্ব 1 তাৰ পিছত আপোনাৰ এক্সটেনশন যেনে এক্সাম্পল যদি আমি চাও মোৰ ইংৰাজী শিকাৰ প্ৰয়োজন মোৰ ইংৰাজী শিকাৰ প্ৰয়োজন হেয়ে মই ৰেসপেক্টেড স্যার চাই আছো মোৰ ইংৰাজী শিকাৰ প্ৰয়োজন কাৰণ লাষ্ট পাব লাগে বিভিন্ন সময়ত হেগান মোৰ ইংৰাজী শিকাৰ প্ৰয়োজন হেয়ে মই ৰেসপেক্টেড স্যার চাই আছো আপুনি কি কৰিব সাবজেক্ট মই মোৰ ইংৰাজী মই আই নিড টু মোৰ প্ৰয়োজন কি প্ৰয়োজন আই নিড টু লাৰ্ন শিকাৰ ইংলিশ আই নিড টু লাৰ্ন ইংলিশ So, gotike, I am watching respected sir. So, I am watching respected sir. I need to learn English. So, I am watching respected sir. যেনেকুৱা আমি বানাক্ৰান্ত লোকক সহায় কৰিব লাগে প্ৰয়োজন আপোনাক লাগে আপোনাৰ আমি বানাক্ৰান্ত লোকক সহায় কৰিব লাগে তেন্তে আপুনি কি কৰিব আমি সাবজেক্ট উই তারপর কি আনিব নিড টু উই নিড টু কি কৰিব লাগে সহায় হেল্প উই নিড টু হেল্প দ্য ফ্লাড এফেক্টেড পিপল উই নিড টু হেল্প দ্য ফ্লাড এফেক্টেড পিপল আমি বানাক্ৰান্ত লোকক সহায় কৰিব লাগে আৰু যদি কওঁ তুমি সৎ আৰু পৰিশ্ৰম হোৱা প্ৰয়োজন তুমি সৎ হ'ব লাগিব আৰু পৰিশ্ৰমও হ'ব লাগিব কেৱল পৰিশ্ৰম হলে নহব সততা থাকিব লাগিব আপোনাৰ ব্যৱহাৰত আপোনাৰ কথা বাৰ্তাত সততা থাকিব লাগিব সেই কাৰণে তুমি সৎ আৰু পৰিশ্ৰম হোৱা প্ৰয়োজন ইউ নিড টু বিকাম মানে প্ৰয়োজন ইউ নিড টু বিকাম নট অনলি অনেষ্ট বাট অলসো ডিলিজেন্ট ইউ নিড টু বিকাম তোমাৰ হোৱা প্ৰয়োজন নট অনলি অনেষ্ট বাট অলসো ডিলিজেন্ট মানে দুইটা গুণৰে প্ৰয়োজন এতিয়া আমি যদি আপোনাৰ কোনো কাম আপুনি স্মুথলি কৰিব বিচাৰে নাইবা কোনো কাম কৰোতে আপোনাৰ সমস্যা হৈ আছে কোনো এটা কাৰ্য শিকিবলৈ কোনো এটা কাম কৰিবলৈ আপোনাৰ সমস্যা হৈ আছে তেন্তে আপুনি ইউজ কৰিব আই এম হেভিং এ হাৰ্ড টাইম তে ফৰ্মেশন এনেকুৱা হ'ব আপোনাৰ আই এম হেভিং a hard time তাৰপিছত টু ইউজ কৰিব তাৰপিছত ভাৰ্ব 1 ইউজ কৰিব টুৰ পিছত কেতিয়া ভাৰ্ব 2 নাইবা 3 নহয় টুৰ ভাৰ্ব 1 তাৰপিছত এক্সটেনশন যি ক'ব লগা আছে গঠন এনেকুৱা আপোনাৰ যদি কোনো কাম কৰোতে সমস্যা হৈ আছে কোনো কাম কৰোতে আপোনাৰ প্ৰবলেম পাই আছে আপুনি তেন্তে আপুনি কি ইউজ কৰিব আই এম হেভিং এ হাৰ্ড টাইম টু ভাৰ্ব 1 অবজেক্ট যেনে এক্সাম্পললৈ যদি আহো
তোমালোকক বুজি পোৱাত মোৰ সমস্যা হৈ আছে তোমালোক কি কৈ আছা আমাৰ তোমালোক কি ভাবি আছা তোমালোকক বুজি পোৱাত মোৰ সমস্যা হৈ আছে তেন্তে মোৰ হৈ আছে I am having a hard time to understand you মই লিখি দিছো I am having a hard time to understand you তোমালোকক বুজাত বা তোমালোকে কি কৈ আছা তোমালোকৰ ব্যক্তিগত কাৰুকাৰ্য মোৰ বুজাত অসুবিধা হৈ আছে I am having a hard time to understand you আৰু একবাৰো মোৰ প্ৰশ্নৰ উত্তৰ দিওতে তাইৰ সমস্যা হৈছে মই প্ৰশ্ন কৰিছিলো উত্তৰ দিওতে তাইৰ সমস্যা হৈছে she is having a hard time to answer my questions she is having a hard time to answer my questions মোৰ প্ৰশ্নৰ উত্তৰ দিওতে তাইৰ সমস্যা হৈছে নেক্সট বিদ্যালয়ৰ নীতি নিয়মক লৈ তোমালোকৰ সমস্যা হৈছে এখন অনুষ্ঠানৰ নিশ্চয় নীতি নিয়ম থাকে ৰুলছ এণ্ড ৰেগুলেশন থাকে কেতিয়াবা সমস্যা হয় আমাৰ হো সাইন্টিষ্ট আছিল এজন সাইন্টিষ্ট তেখেতৰ সমস্যা হৈছিল তেনেকুৱা বিদ্যালয়ৰ নীতি নিয়মক লৈ তোমালোকৰ সমস্যা হৈ আছে you are having a hard time to the rules and regulations নীতি নিয়মক লৈ of the school বিদ্যালয়ৰ you are having a hard time to the rules and regulations of the school okay clear বুজি পাইছে আপোনাৰ যদি কিবা সমস্যা হয় তেন্তে সদায় আপুনি ইউজ কৰিব I am having নাইবা he is having নাইবা she is having a hard time ইউজ কৰি to ইউজ কৰিব তাৰপিছত ভাৰ্ব 1 নাম্বাৰ 3 ফৰ্মুলা আপুনি জানিব লাগিব কোনো কাম আপুনি যদি স্মুথলি কৰিব বিচাৰে কোনো কাম আপুনি কোনো বাধা নোহোৱাকৈ কোনো বিঘিনি নোহোৱাকৈ স্মুথলি মানে সমস্যা নোহোৱাকৈ যদি কৰিব বিচাৰে তেন্তে আপুনি কি কৰিব there is something wrong with আপোনাৰ ফৰ্মেশন মই লিখি দিছো there is something wrong with তাৰপিছত নাউন কি প্ৰবলেম হৈ আছে আপোনাৰ স্মুথলি কৰিব পৰা নাই আপোনাৰ মোবাইলত কিবা ডিস্টার্ব দি আছে নেকি আপোনাৰ ল্যাপটপত কিবা ডিস্টার্ব দি আছে নেকি আপোনাৰ টিভিত কিবা ডিস্টার্ব দি আছে নেকি আপোনাৰ মোবাইলত কিবা ডিস্টার্ব দি আছে নি আপুনি অলপ আনইজি ফিল কৰি আছে তেনে অৰ্থত আপুনি there is something wrong with যদি মোবাইলত আছে মোবাইল টিভি হৈছে টিভি ল্যাপটপ হৈছে ল্যাপটপ এনেকুৱা ইউজ কৰিব এক্সাম্পল চাও মোৰ মোবাইলত সমস্যা বা ডিস্টার্ব হৈ আছে মোৰ মোবাইলত ডিস্টার্ব দি আছে তেনে আপুনি কি ইউজ কৰিব there is something wrong with my mobile নাইবা আমাৰ দূৰদৰ্শন বেয়া হৈছে মানে আপোনাৰ টিভি বেয়া হৈছে দূৰদৰ্শন বেয়া হৈছে ডিস্টার্ব দি আছে জিলজিল কৰি থাকে নাইবা আপোনাৰ ফটো কেতিয়াবা আহে কেতিয়াবা নাহে তেনেকুৱা there is something wrong with our television set নাইবা তাই দাঁত বিষাই আছে দাঁতত প্ৰবলেম হৈ আছে ডিস্টার্ব দি আছে তেওঁ কোনো কাম নাইবা লেখা পঢ়া নাইবা কোনো কাম স্মুথলি কৰিব পৰা নাই ডিস্টার্ব পাই আছে তেন্তে আপুনি ইউজ কৰিব there is something wrong with her teeth তাই দাঁতত প্ৰবলেম হৈছে there is something wrong with her teeth তিনিটা ৰুল দিলো স্ট্ৰাকচাৰ আৰু দুটা ৰুল দি আছো আপোনালোকে স্কিপ নকৰিব 4 নম্বৰ স্ট্ৰাকচাৰ হৈছে আপুনি কোনো বস্তু শিকাৰ চেষ্টা কৰি আছে বা কোনো বস্তু শিকাৰ সিদ্ধান্ত লৈছে মই গাড়ী চলোৱা শিকিম ড্ৰাইভ কৰিব নাজানো ড্ৰাইভ কৰিব শিকিম তেন্তে আপুনি ডিসাইডেড টু ইউজ কৰিব কৰি আপুনি সেন্টেন্স বনাব আপোনাৰ গঠন এনেকুৱা হ'ব সাবজেক্ট প্লাস have or has তাৰপিছত decided to plus verb plus extension কিবা কৰাৰ বা শিকাৰ যদি আপুনি সিদ্ধান্ত লয় তেনে অৰ্থ I have decided to কি সিদ্ধান্ত লব ড্ৰাইভ এ কাৰ না কুক দা ফিশ আপোনাৰ ইচ্ছা বা ল্যাপটপ শিকিব যি শিকে ডিসাইডেড টু আপোনাৰ যেনে এক্সাম্পল মই কম্পিউটাৰ শিকাৰ সিদ্ধান্ত লৈছো মই কম্পিউটাৰ চলাব নাজানো কম্পিউটাৰ শিকিম মই যদি আপুনি কম্পিউটাৰ শিকাৰ সিদ্ধান্ত লয় মেট্ৰিক পৰীক্ষা দিয়াৰ সময় থাকে নাইবা হাই সেকেন্ডাৰী পৰীক্ষাৰ পিছতো সময় থাকে 2-3 মাহ কোনোবা কম্পিউটাৰ শিকে নাইবা কোর্স লৈ পেলাই কম্পিউটাৰ শিকে যদি সিদ্ধান্ত লয় তে মই কম্পিউটাৰ শিকাৰ সিদ্ধান্ত লৈছো
I have decided to I লগত have বহিব মই মানে I লগত has নবহে have বহিব I have decided to আপুনি সিদ্ধান্ত লৈছে কি সিদ্ধান্ত শিকাৰ learn কি শিকিব কম্পিউটাৰ I have decided to learn computer তেখেতে কঠোৰ পৰিশ্ৰম কৰাৰ সিদ্ধান্ত লৈছে তেখেতে কঠোৰ পৰিশ্ৰম যেনেকুৱা হলে নহব মই কষ্ট কৰিব লাগিব হাৰ্ড অৰ কৰিব লাগিব তেন্তে she is বা he is তেখেত লৰা মানুহ he is decided to work hard he is decided to work hard নাই আমি ৰাস্তাখন মেৰামতি কৰাৰ প্ৰস্তাৱ নিছো ৰাস্তাখন বেয়া হৈ আছে গাঁৱলীয়া ৰাস্তা বেয়া হৈ আছে আমি ৰাইজে মিটিং মাতি আমি প্ৰস্তাৱ নিছো ৰাস্তাখন মেৰামতি কৰিম ভাল কাম কৰিম তেন্তে we have decided to আমি সিদ্ধান্ত লৈছো কি repair the road নাইবা street we have decided to repair the road নাইবা street তে সিদ্ধান্ত ললে এনেকৈ কৰিব নাম্বাৰ 5 নম্বৰ আজি এই ভিডিঅত এই পাঁচটা দিন আপোনাৰ ৰং হলে ডিস্টার্ব পাই থাকে আর আপনার লাজ নকরিব আমি লাজর বাবে মরি গৈছো আমি ইংরেজি কথা কোৱাৰ বাবে লাজ কৰো বা কোনবা ভুল হয় না গ্রামার ভুল হয় নেকি না সেন্টেন্স ভুল হয় নেকি আপুনি যদি লাজ নকৰে ইচ্ছাকৃত ভাবে যদি যি হয় হ'ব শিকিব আইছো আমি তো নাজানো সেই কাৰণে শিকিব আইছো যদি আপুনি আপোনাৰ বন্ধুৰ লগত নাইবা কোনবা বজাৰত গৈছে দোকানীৰ লগত যদি আপুনি ইংরেজি দুই এটা কথা কয় অটোমেটিক লাহে লাহে শিকি আহিব তে কোনো কাম কৰাৰ বা শিকাৰ চেষ্টা কৰিলে আপুনি চেষ্টা কৰিব লাগিব কোনো কাম কৰাৰ বা শিকাৰ চেষ্টা কৰিলে আপুনি সদায় কি ইউজ কৰিব ট্ৰাইং টু গঠন এনেকুৱা হ'ব কোনো কাম কৰাৰ বা শিকাৰ আপোনাৰ চেষ্টা কৰিলে মই চেষ্টা কৰি আছো I subject plus be verb মানে is am are নাইবা was were past form হলে মই চেষ্টা কৰিছিলো তখন was one আনিব তেতিয়া subject plus be verb plus trying to তাৰপিছত আপোনাৰ verb 1 নাইবা এক্সটেনশন এনেকে ইউজ কৰিব I am trying to কি ট্রাই কৰিছে verb 1 তাৰপিছত এক্সটেনশন যেনেকুৱা এক্সাম্পল মই ইংৰাজী শিকিবলৈ চেষ্টা কৰি আছো ইংৰাজী শিকাৰ কাৰণে চেষ্টা কৰি আছো সেই কাৰণে ৰেসপেক্টেড স্যাৰ কিডস চেনেল চাই আছো নহয় জানো তে মই ইংৰাজী শিকিবলৈ চেষ্টা কৰি আছো I am trying to learn English ইজি I am trying to learn English মই ইংৰাজী শিকিবলৈ চেষ্টা কৰি আছো একদম সহজ ইংৰাজী ভাষা সহজ যেনেকুৱা মই কোঠালিটো পৰিষ্কাৰ কৰি আছো নহয় তাই কোঠালিটো পৰিষ্কাৰ কৰি আছে she is trying to neat and clean the room নাইবা she is trying to clean the room দিলে হ'ব পরিষ্কার পরিচ্ছন্নতা হলে neat and clean she is trying to neat and clean the room okay মোর বন্ধুয়ে মোক অনুপ্রাণিত করার চেষ্টা কৰি আছে okay my friend is trying to motivate me মোর বন্ধুয়ে মোক অনুপ্রাণিত করার চেষ্টা কৰি আছে এইখিনি হল আপোনাৰ এনেকুৱাকৈ যদি ৰেগুলাৰ আমাৰ ভিডিও চাই থাকে ৰেসপেক্টেড সার্কিটস চেনেল যদি কোনোবাই সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিব এনেকুৱা স্ট্ৰাকচাৰ কিছুমান আছে সহজ ভাষাত আপোনাক দিম আপুনি ৰেগুলাৰ চাব সকলো মোবাইল কম বেছি চাই থাকে কিন্তু আপোনালোক যদি আমাৰ ৰেসপেক্টেড সার্কিটস চেনেল চাই থাকে নিশ্চয় আপোনালোক উপকৃত হ'ব আৰু যিকোনো জায়গাত আপুনি দিল্লীত গৈছে মুম্বাইত গৈছে গোৱাত গৈছে গুজৰাট গৈছে বিভিন্ন জায়গাত গৈছে ইংৰাজী কমপক্ষে আপনি চলি আহিব পাৰিব বিভিন্ন মানুহৰ লগত আপোনাক মূৰ্খ বুলি নকয় না বা ইংৰাজী নাজানে বুলি নকব আপুনি যদি সাবস্ক্রাইব কৰা নাই আমাৰ চেনেল সাবস্ক্রাইব কৰিব আৰু ফ্ৰেণ্ডলৈ নিশ্চয় শেয়াৰ কৰিব যাতে ফ্ৰেণ্ডেও আপোনাৰ জৰিয়তে উপকাৰ লাভ কৰিব পাৰে আজিৰ কাৰণে এইখিনি এৰিছো পৰৱৰ্তী ভিডিও আপোনালোকৰ চাব বুলি আশা ৰাখি সামৰিছো বাই বাই